চূড়ান্ত গাফিলতিরে এপিএসসির তদন্ত। আদালতৰ অনুমতি অবিহনে সাক্ষীক গ্রেপ্তার। এসআইটির কার্যত বারুকৈ ক্ষুণ্ণ ন্যায়ালয়। জামিন পালে সরকারী সাক্ষী সুকন্যা দাসে। এপিএসসির দ্বিতীয় পর্যায়ের তদন্তৰ নামত চলিছে চূড়ান্ত গাফিলতি। এসআইটিয়ে কৰা গাফিলতিৰ বাবে জামিন পাইছে এজনৰ পাছত আনজন অভিযুক্ত। 2016 চনতেই ৰাজসাক্ষী হৈছিল প্ৰাক্তন পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিং, যাৰ বাবে সেই সময়ত গ্ৰেপ্তাৰ হোৱা নাছিল সকলো কেলেংকাৰীৰ অন্যতম সদাগৰজন। কিন্তু দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ হোৱাৰ লগে লগে বিশেষ ন্যায়াধীশৰ আদালতৰ অনুমতি নোহোৱাকৈ ততাতৈয়াকৈ গ্ৰেপ্তাৰ কৰিছিল নন্দবাবু। কিন্তু পৰৱৰ্তী সময়ত আদালতে জামিন দিছিল নন্দবাবু। কেলেংকাৰীৰ তদন্তৰ সকলো দায়িত্ব ন্যস্ত কৰা এছআইটিয়ে ন্যায়ালয়ত এপিএছ সুকন্যা দাসকো চৰকাৰী সাক্ষী হিচাপে দেখুৱাইছিল। কিন্তু এইগৰাকী সুকন্যা দাসকো আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰে। ফলত বুধবাৰে বিশেষ ন্যায়াধীশৰ আদালতে জামিন মঞ্জুৰ কৰে সুকন্যা দাসৰ। ফলত বহি জালিয়াতি কৰি ৰাজপত্ৰিত বিষয়া হোৱা সুকন্যা মুকলি আকাশৰ তললৈ আহিল। এছআইটিৰ ভুলৰ বাবেই এটা মাহো কাৰাগাৰত ৰাখিব নোৱাৰিলে সুকন্যাক। কিন্তু এইগৰাকী সুকন্যাৰ বিৰুদ্ধে আছিল বহুকেইটা বিস্ফোৰক অভিযোগ। গতিকে প্ৰশ্ন হয়, এছআইটিয়ে বাকী থকা তদন্ত খুঁত নথকাকৈ সমাপ্ত কৰিব পাৰিবনে, নে একাংশ বিষয়াক বচাবৰ বাবেই সুৰুঙা ৰাখি তদন্ত কৰিব সকলো ক্ষেত্ৰতে? সেয়া এক ডাঙৰ প্ৰশ্ন। প্ৰিন্সি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। চূড়ান্ত গাফিলতিৰে এপিএসসির তদন্ত। আদালতৰ অনুমতি অবিহনে সাক্ষীক গ্ৰেপ্তাৰ। এছআইটিৰ কাৰ্যত বাৰুকৈ ক্ষুণ্ণ ন্যায়ালয়। জামিন পালে চৰকাৰী সাক্ষী সুকন্যা দাসে। এপিএসসির দ্বিতীয় পৰ্যায়ৰ তদন্তৰ নামত চলিছে চূড়ান্ত গাফিলতি। এছআইটিয়ে কৰা গাফিলতিৰ বাবেই জামিন পাইছে এজনৰ পাছত আনজন অভিযুক্ত। 2016 চনতেই ৰাজসাক্ষী হৈছিল প্ৰাক্তন পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিং, যাৰ বাবে সেই সময়ত গ্ৰেপ্তাৰ হোৱা নাছিল সকলো কেলেংকাৰীৰ অন্যতম সদাগৰজন। কিন্তু দ্বিতীয় পৰ্যায়ৰ তদন্ত আৰম্ভ হোৱাৰ লগে লগে বিশেষ ন্যায়াধীশৰ আদালতৰ অনুমতি নোহোৱাকৈ ততাতৈয়াকৈ গ্ৰেপ্তাৰ কৰিছিল নন্দবাবু। কিন্তু পৰৱৰ্তী সময়ত আদালতে জামিন দিছিল নন্দবাবু। কেলেংকাৰীৰ তদন্তৰ সকলো দায়িত্ব ন্যস্ত কৰা এছআইটিয়ে ন্যায়ালয়ত এপিএছ সুকন্যা দাসকো চৰকাৰী সাক্ষী হিচাপে দেখুৱাইছিল। কিন্তু এইগৰাকী সুকন্যা দাসকো আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰে। ফলত বুধবাৰে বিশেষ ন্যায়াধীশৰ আদালতে জামিন মঞ্জুৰ কৰে সুকন্যা দাসৰ। ফলত বহি জালিয়াতি কৰি ৰাজপত্ৰিত বিষয়া হোৱা সুকন্যা মুকলি আকাশৰ তললৈ আহিল। এছআইটিৰ ভুলৰ বাবেই এটা মাহো কাৰাগাৰত ৰাখিব নোৱাৰিলে সুকন্যাক। কিন্তু এইগৰাকী সুকন্যাৰ বিৰুদ্ধে আছিল বহুকেইটা বিস্ফোৰক অভিযোগ। গতিকে প্ৰশ্ন হয়, এছআইটিয়ে বাকী থকা তদন্ত খুঁত নথকাকৈ সমাপ্ত কৰিব পাৰিবনে, নে একাংশ বিষয়াক বচাবৰ বাবেই সুৰুঙা ৰাখি তদন্ত কৰিব সকলো ক্ষেত্ৰতে? সেয়া এক ডাঙৰ প্ৰশ্ন। প্ৰিন্সি কুমাৰ ডেকা ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।